আজিৰে পৰা ৰাছিয়াত বিশ্বকাপ ফুটবল। বিশ্বকাপৰ উন্মাদনাৰ মাজতে ডিফুত মিনি ষ্টেডিয়াম নিৰ্মাণ কৰি চম। 500 লোকে একেলগে উপভোগ কৰিব বিশ্বকাপ ফুটবল। বিশ্বৰ চৰিখে এতিয়া ফুটবল বিশ্বকাপৰ উন্মাদনা, আৰু ঠিক এনে সময়তেই আমি আহি উপস্থিত হৈছোঁ ডিফুত এনে এজন লোকক লগ কৰিবলৈ যিজনে ফুটবলকে আপোন কৰি লৈছে। ডিফুৰ এই ফুটবল বলিয়া লোকজনৰ নাম পুতুল বৰা। পুতুল বৰাৰ নাম নুশুনা লোকৰ নাম ডিফু কি ৰাজ্যতেই বিৰল। ফুটবল ভাল পায় তেওঁ, বিশেষকৈ বিশ্বকাপ ফুটবল বুলি ক'লে খাৱন পুৱন সকলো পাহৰি যায়। প্ৰতিবাৰ বিশ্বকাপ ফুটবলৰ সময়ত চমক দিয়ে তেওঁ। এইবাৰ এখোপ চৰা ঘৰতেই নিৰ্মাণ কৰি উলিয়াইছে এখন মিনি ষ্টেডিয়াম। যোৱা এবছৰ ধৰি সাজি উলিওৱা ষ্টেডিয়ামখনৰ নাম দিছে জাৰ্মান ষ্টেডিয়াম। ফুটবল ৱৰ্ল্ড কাপ মই বহুত ভাল পাওঁ, আৰু এইবাৰ মই বহুত কষ্ট কৰি আজি এবছৰ আগৰ পৰা এটা ঘৰ নিৰ্মাণ কৰিছোঁ, আৰু এই ঘৰটোৰ বিশেষ নাম মই ৰাখিছোঁ এইবাৰ জাৰ্মান ষ্টেডিয়াম, য'ত নেকি আমি সকলো ৰাইজ আৰু ভাই বন্ধুৱে মিলি খেল উপভোগ কৰিম। এবাৰ মিনি ষ্টেডিয়ামখনৰ চাৰিওফালে আছে বিশ্বকাপত অংশগ্ৰহণকাৰী দলৰ পতাকা। ঘৰটোৰ ওপৰত ডাঙৰকৈ লগোৱা হৈছে ৰাছিয়া বিশ্বকাপ 2018। প্ৰত্যেক দিনৰ খেলৰ সূচী লগোৱা হৈছে ডাঙৰ হৰ্ডিঙত। লগোৱা হৈছে প্ৰকাণ্ড LED টিভি। সন্মুখত লগোৱা হৈছে প্ৰজেক্টৰ। ফুটবল বলিয়া পুতুল বৰাই আশা কৰিছে দৈনিক 500 লোকৰ সৈতে বিশ্বকাপ খেল চাব। ছেমি ফাইনেল, ফাইনেলত তেতিয়া 500ৰ ওপৰত মানুহ হৈ যায়। এইবাৰ মই ভাবোঁ তাতকৈ অধিক মানুহে চাব পাৰিব বুলি মই আশা ৰাখিছোঁ। আগতকৈ বহুত ভালকৈ চাব খেল উপভোগ কৰিব পাৰিব বুলি মই আশা ৰাখিছোঁ। পুতুল বৰাৰ 24 বছৰ পুৰণি এটা স্কটছৰ বটলো ষ্টেডিয়ামখনত সজাই ৰখা হৈছে। এই স্কটছৰ বটলটো 20 বছৰ ধৰি পুতি ৰাখিছিল পুতুল বৰাই। শুনক তেওঁৰ মুখেৰে। 20 বছৰ মাটিৰ তলত থকাৰ পিছত লাষ্ট ব্ৰাজিল 14 ৱৰ্ল্ড কাপত জাৰ্মানীয়ে চতুৰ্থবাৰৰ কাৰণে জয়লাভ কৰিলে, আৰু তেতিয়া এই বটলটো মই মাটিৰ তলৰ পৰা খান্দি উলিয়ালোঁ। জাৰ্মান ফুটবল দলৰ আজীৱন ফেন তেওঁ। আশা কৰিছে এইবাৰ বিশ্বকাপত জাৰ্মানী পুনৰ বিজয় হ'ব। কেমেৰা পাৰ্চন মনোজ টোৱাৰাৰ সৈতে ডিফুৰ পৰা অগ্নিভ গগৈ, নিউজ 18, অসম, নৰ্থ ইষ্ট।